কোন কোন আছে জয়েন করব? নমস্কার সকলকে, স্বাগতম আনমিসাইজ কালেকশনের আজি 4:30 বজার লাইভলৈ সকলকে আমন্ত্রণ জানালো। মানিকা গোহাই, হ্যালো, সকলো নিশ্চয় ভালে আছে? প্রণতি কলিতা, আহিলো দেই, থ্যাংক ইউ সো মাচ, খুব ভাল লাগিলে জয়েন করায়। সকলো সোনকালে সোনকালে জয়েন হয়ে যাওক। খুব ধুনিয়া ধুনিয়া মেখেলা চাদর লৈ আহিছো আৰু ধুনিয়া ধুনিয়া কালেকশন লৈ আহিছো। লাইটটো একদম চকুত ধৰি গৈছে জান। সকলো ভালে আছে নিশ্চয়? গুড ইভিনিং। এই ওপৰৰ লাইটটো বহুত অকণমান তো ওকে। কমেন্ট কৰি দিয়ক এটা এটা সকলোৱে। গুড ইভিনিং। সোনকালে সোনকালে জইন হৈ যাওক। শ্বেয়াৰ সকলে শ্বেয়াৰ মাৰি দিয়ক। শ্বেয়াৰ কৰি লাইভটো স্ক্ৰীনশ্বটবিলাক হোৱাটছএপত দি দিব। এটা লাইটৰ পোহৰ বহুত বেছি চকুত ধৰি আছে, চ' মই সেইকাৰণে এইটো মিলাব ট্ৰাই কৰি আছোঁ। ঠিকে আছে, মই ষ্টাৰ্ট কৰি দিওঁ। যিসকলে পিছত জইন হৈছে তেওঁলোকে ভিডিঅ'টো পেজত থাকি যাব, আপোনালোকে চাব পাৰিব। এতিয়া প্ৰথমে মই এইটো খুব ধুনীয়া এটা ইকাটাক হোৱাইটত আছে। এইটো অফ হোৱাইট টাইপত অৰেঞ্জ টাইপৰ প্ৰিণ্ট আছে, তাৰ লগত কফি কালাৰ, অফ হোৱাইট আৰু কফি। খুব ধুনীয়া প্ৰিণ্টটো এইযোৰ। এই চাদৰখন হেণ্ডলুমৰ যিখন কটন চাদৰ, এখন চাদৰখন থাকিব। এই চাদৰখন মই আগতেও দেখাইছোঁ, ইয়াৰ লগত কম্বিনেশ্যন বেলেগ বেলেগ দেখুওৱা হয়। প্ৰত্যেকবাৰতে খুব ভাল ৰেছপঞ্চ পাওঁ। এই চাদৰখন পিন্ধিবলৈ বহুত কমফৰ্টেবল হয়, বহুতে বিচাৰি থাকে। চ' বহুতে গ্ৰীণ কালাৰৰ কথা কৈ আছে, কিন্তু গ্ৰীণ ব্লু এইকেইটা কালাৰ আহিলে মই নিশ্চয় জনাম। এখন চাদৰখন গোটেই গাতে এনেকৈ থাকিব, শ্বেয়াৰ কৰি স্ক্ৰীনশ্বটবিলাক দি দিব। গোটেই গাতে এনেকৈ থাকিব এই চাদৰখনৰ। খুব ধুনীয়া চাওক চাদৰখন। ইয়াৰ লগত আপোনালোকে মেখেলা আৰু এইটো হোৱাইট কালাৰ, এতিয়া যিহেতু চামাৰ হয় তো হোৱাইটটো বহুত ধুনীয়া। এইটো ইকট হয় হোৱাইটত, এইটো খুব ধুনীয়া প্ৰিণ্টটো, কালাৰ কম্বিনেশ্যনটো বহুত ধুনীয়া। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব অনলি 1500, অনলি 1500। চিলাই ৰেডি কৰা আছে, মেখেলা চিলোৱা আছে, দহি গুঠি চাদৰ পূৰা চিলাই ৰেডি কৰা আছে। চাওক এই চাদৰখন ল'ব পাৰিব 1500 অনলি। খুব ধুনীয়া, এইটো ইকট হয়, খুব ধুনীয়া, এইটো ইকট হয়। মেখেলাখন বহুত ধুনীয়া, এইটো কম্বিনেশ্যনটো বহুত ধুনীয়া। আৰু এই বস্তুটো চামাৰৰ কাৰণে পাৰফেক্ট হয়, খুব ভাল পাব কেৰি কৰিবৰ কাৰণে, কমফৰ্টেবল। এইটো এইটো ল'ব পাৰিব, এই কম্বিনেশ্যনটো ল'ব পাৰিব 1500 অনলি। চিলাই ৰেডি কৰা আছে, হোম ডেলিভাৰী ফ্ৰী। এটা ফালে আচলত গোটেই গাতে এনেকৈ আছে, এইটো হোম ডেলিভাৰী ফ্ৰী অসমৰ ভিতৰত। অসমৰ বাহিৰত হ'লে এটা শ্বিপিং চাৰ্জ এড হ'ব, অসমৰ বাহিৰত এটা শ্বিপিং এড হ'ব, কিন্তু অসমৰ ভিতৰত ফ্ৰী ডেলিভাৰী 1500। চিলাই ৰেডি কৰা আছে আৰু কমপ্লিট দহি গুঠি চাদৰ চিলাই ৰেডি কৰা আছে। খুব ধুনীয়া কটন, পিয়'ৰ কটনত, একদম ইকট ডিজাইন, পিয়'ৰ কটনত, খুব ধুনীয়া।
নেক্সট এটা হোয়াইট রেড আর গ্রিনত খুব ধুনিয়া কম্বিনেশন লৈ আইছো হোয়াইট আর গ্রিনত খুব ধুনিয়া এটু হব ব্লাউজ এটু মেখেলা হব আর হোয়াইট টু চাদর মই দেখাই আছো এখন এখন চাদরখন চাদরখন খুব ধুনিয়াকে এটা আচলৰ এটা ট্ৰেডিশনেল প্ৰিন্ট আছে চাৰিওফালে এটা বৰ্ডাৰ আছে ৰেড কালাৰত খুব ধুনিয়া এটা বৰ্ডাৰ আছে আৰু গেৰো ডিজাইনৰ কৰা আছে এটো ভিতৰফালে যিটো আচল থাকিব সেইটো এটো আৰু এটো সন্মুখৰ আচলটো দুইটা আচলত একেই এটা ডিজাইন আছে আৰু মাজত খুব ধুনিয়াকে এটা গেৰো টাচ দিয়া হৈছে চাদৰখন যিহেতু বগা হয় এখন চাওক খুব ধুনীয়া চাওক প্ৰিণ্টটো প্ৰিণ্টটো খুব ধুনীয়া এটা ট্ৰেডিশ্যনেল প্ৰিণ্ট হয় চাইড বৰ্ডাৰটো বহুত ধুনীয়া কালাৰকেইটা ধুনীয়াকৈ মেচিং কৰা আছে আৰু মাজত এটা ধুনীয়াকৈ গেৰো দিয়া হৈছে চাইডৰ বৰ্ডাৰটো আৰু আচলৰ বৰ্ডাৰটো মিলাই মাজত এটা খুব ধুনীয়া গেৰো ডিজাইন মাজত গেৰোটো চাওক খুব ধুনীয়া এইটো চাইডৰ আৰু আচলৰ ডিজাইনটো আৰু চাইডৰ প্ৰতিটো মিলাই পেলাই মাজত এটা খুব ধুনীয়াকৈ গেৰো টাচ দিয়া হৈছে খুব ধুনীয়া লাগিব যেতিয়া এইটো চিলাই ল'ব আপোনালোকে পাৰ্টি ৱেৰো কৰিব পাৰে যিকোনো ধৰণৰ অকেজনত পিন্ধিব পাৰে বহুত ধুনীয়া কমফৰ্টেবলটো হয় হোৱাইটত আৰু ইয়াৰ লগত আছে মেখেলা আৰু ব্লাউজটো এইটো হ'ব মেখেলা ব্লাউজ এইটো মেখেলা এইটো আচলৰ লগত ডিজাইনটো মেচিং কৰি মেখেলাটো দিয়া হৈছে এইটো মেখেলাটো খুব ধুনীয়া চাওক তলত এটা খুব ধুনীয়া কলকা ডিজাইন আছে মেখেলাটো ছফ্ট কটনত খুব ধুনীয়া মেটেৰিয়েল এইটো একদম পিয়'ৰ কটন মেটেৰিয়েল হয় কাপোৰযোৰ পিন্ধিব যেতিয়া বহুত ধুনীয়া লাগিব একদম আনকমন এটা প্ৰিণ্ট আনকমন কম্বিনেশ্যনটো আৰু একদম কটন মেটেৰিয়েল বহুত ধুনীয়া হয় এইটো ব্লাউজ ব্লাউজ আৰু মেখেলা যেতিয়া চিলাই এনেকৈ কমপ্লিট ছেটটো পিন্ধিব বহুত বেছি ধুনীয়া লাগিব এই কাপোৰযোৰ ল'ব পাৰিব 1650 অনলি 1650 গোটেই কাপোৰখিনি অফাৰত আছে 1650 চিলাই ৰেডি কৰা আছে দহি গুঠি চাদৰ চিলাই পূৰা ৰেডি কৰা আছে খুব ধুনীয়া কণ্ট্ৰাষ্টটো আৰু খুব ধুনীয়া লাগিব চাওক গেৰোটোৰ সৈতে কাপোৰযোৰ বহুত ধুনীয়া লাগিব পিন্ধিলে কাপোৰযোৰ 1650 গিফ্টটো পালোঁ বহুত ধুনীয়া থেংকছ বা থেংক ইউ চ' মাছ শ্বেয়াৰ কৰি দিয়ক শ্বেয়াৰ কৰি স্ক্ৰীনশ্বটবিলাক দি দিয়ক কাউণ্টিংটো চলি আছে এইটো খুব ধুনীয়া কাপোৰযোৰ এই কাপোৰযোৰ আপোনালোকে স্ক্ৰীনশ্বট পঠাই দিব চাওক চিলাই ৰেডি কৰা আছে ধুনীয়াকৈ দুটা আচলত বৰ্ডাৰ আছে চাইড বৰ্ডাৰকেইটাও বহুত ধুনীয়া হয় চাইড বৰ্ডাৰকেইটা কালাৰকেইটা চাওক খুব ধুনীয়াকৈ দিয়া হৈছে চাইড বৰ্ডাৰ ষ্টিচ কৰা থাকিব মাজত এটা গেৰো আছে আৰু আচলৰ ফালে ইমান ধুনীয়া মেখেলাখন আৰু ব্লাউজটো ইমান ধুনীয়া লাগিব বনালে আৰু আচলত গোটেই কম্বিনেশ্যনকেইটা ৰখা হৈছে আচলত গোটেইকেইটা কম্বিনেশ্যন ৰখা হৈছে খুব ধুনীয়া পিন্ধি যেতিয়া একদম ৰেডি হৈ যাব ছফ্ট কটন মেটেৰিয়েল পিন্ধিলেই ধুনীয়া লাগিব এইটো 1650 চিলাই ৰেডি কৰা আছে বহুত ধুনীয়া মেখেলা চাদৰযোৰ ছফ্ট কটনত হয় আৰু পিয়'ৰ কটনত ধুনীয়া ছফ্ট মেটেৰিয়েল খুব ধুনীয়া মেখেলা আৰু এখন চাদৰখন চাওক চাৰিওফালে এনেকৈ বৰ্ডাৰ আছে এইটো আচল মাজত গেৰো গেৰোটো চাইড বৰ্ডাৰ দুটা মিলাই পেলাই গেৰোটো দিয়া হৈছে বহুত ধুনীয়াকৈ এইটো দুইটা আচলতে আছে এইটো পুতি চিলাই ৰেডি কৰা আছে 1650 এইটো ব্লাউজ পিয়'ৰ কটনত বহুত ধুনীয়া কাপোৰযোৰ কাপোৰযোৰ 1650 পিয়'ৰ কটন ছফ্ট কটন ডিজিটেল প্ৰিণ্ট আৰু এইটো হোৱাইট ৰেডত খুব ধুনীয়া কাপোৰ আছে আৰু এইটো হোৱাইট ৰেডত খুব ধুনীয়া কাপোৰ আছে চাওক এই পটিটো এটা খুব ধুনীয়া এটা ট্ৰেডিশ্যনেল পটি হয় ইয়াত খুব ধুনীয়া এটা পটি ইউজ কৰা হৈছে কাপোৰযোৰত ফটোত ইমান বেছি গম নাপায় কাৰণে এইটো মই লাইভত দেখাইছোঁ পটিটো খুব ধুনীয়া আৰু এইটো চাদৰখনৰ চাৰিওফালে এই পটিটো আছে ধুনীয়া ধুনীয়া কালাৰ আছে পটিটোত চাদৰখনৰ চাৰিওফালে এইকেইটা পটিটোত কালাৰ আছে চাওক যিসকলে লাইভটো পেছত এইখিনি সময়ত ব্যস্ত থাকে অফিচত থাকে হয়তো লাইভটো মই শ্বেয়াৰ কৰি থওঁ আপোনালোকে মোৰ পেজটো ফ'ল' কৰিলে লাইভটো পাই যাব আৰু চেনেলটোতো পাই যাব এইটো লাইভে আকৌ ইউটিউব চেনেলটোত পোষ্ট কৰা থাকে আৰু এই দুইটা আচলতে চাওক খুব ধুনীয়াকৈ দহিটো খুব ধুনীয়াকৈ কণ্ট্ৰাষ্ট কৰা হৈছে চাওক দহিটো
খুব ধুনীয়াকৈ আঁচলতো এইটো বৰ্ডাৰ আছে, দহিটো খুব ধুনীয়াকৈ কণ্ট্ৰাষ্ট কৰি ছাইড বৰ্ডাৰ এটা দিয়া হৈছে। 1550 কাপোৰযোৰ ল'ব পাৰিব। আঁচলটোত এটা খুব ধুনীয়া টাচ দিয়া হৈছে, প্ৰতিটোটাৰ মাজত দুইটা আঁচলতে এইটো আছে, দুইটা আঁচলতে এই টাচটো আছে, চাৰিওফালে এনেকৈ বৰ্ডাৰ আছে। ইমান ধুনীয়া লাগিব কাপোৰযোৰ, চিম্পলি গৰ্জিয়াছ। চিলাই ৰেডি কৰা আছে, দহি গুঠি চাদৰ চিলাই ৰেডি কৰা আছে। দুইটা আঁচলতে এনেকৈ যেতিয়া লাগিব খুব ধুনীয়া লাগিব। আৰু এইটো আহিব মেখেলাখনৰ এটা খুব ধুনীয়াকৈ চিম্পল বৰ্ডাৰ দিয়া হৈছে। মেখেলাখনত এই পটিটোৱে খুব ধুনীয়াকৈ দিয়া হৈছে, আৰু মেখেলাখনত এই পটিটো দিয়াৰ কাৰণেহে কাপোৰ বহুত বেছি হ'লে ৰঙা ৰংটো এনেই বহুত ব্ৰাইট, তাতে যদি সৰুকৈ এটা পটি দিয়া থাকে বেছি ক্লাছি লাগে কাপোৰটো। চব বহুত ধুনীয়া কাপোৰটো, 1550 পাব। এইটো ট্ৰেডিশ্যনেল এটা বৰ্ডাৰ, খুব ধুনীয়া বৰ্ডাৰটো। আৰু ব্লাউজতো এই পটিটো থাকিব, ব্লাউজতো এই পটিটো দিয়া থাকিব, ব্লাউজতো এইটো পটি দিয়া থাকিব। আৰু খুব ধুনীয়াকৈ এইটো ডিজাইনটো কৰা হৈছে, দুইটা আঁচলটো হেভি লাগিব কাৰণে, হোৱাইট কাৰণে এইটো খুব ধুনীয়াকৈ এইটো পটিটো দুইফালে দিয়া হৈছে। খুব ধুনীয়া কাপোৰযোৰ, একদম চাৰিওফালে এনেকৈ বৰ্ডাৰ দিয়া আছে। আৰু এখন মেখেলাখন চাওক, মেখেলাখন বহুত বেছি ধুনীয়া, আৰু আঁচলৰ পটিটোৰ কাৰণে কাপোৰযোৰ আৰু বহুত ধুনীয়া লাগিছে। আৰু এইটো ব্লাউজটো, দহিটো চিলভাৰ কালাৰ, যেতিয়া কাপোৰযোৰ ব্লাউজটো খুব ধুনীয়াকৈ চিলাই ল'ব, বহুত ক্লাছি লাগিব কাপোৰযোৰ, ধুনীয়া লাগিব, কেৰি কৰিবৰ কাৰণে কমফৰ্টেবলো হয় আৰু চিম্পলো হয়, ধুনীয়াও হয়, ৰেডি টু ৱেৰ পাব। চিলাই ৰেডি কৰা আছে, দহি গুঠি চাদৰ চিলাই ৰেডি কৰা আছে। এইটো এই পটিটোৰ কাৰণে কাপোৰযোৰ আৰু বহুত বেছি ব্ৰাইট লাগে। এই কাপোৰযোৰ ল'ব পাৰিব 1550 অনলি, ছফ্ট কটনত আছে কমপ্লিট চেটটো, 1550। দুইটা আঁচলতে এইটো বৰ্ডাৰটো আছে, এই বৰ্ডাৰটো দুইটা আঁচলতে আছে, চাওক খুব ধুনীয়া বৰ্ডাৰ। আৰু ভিতৰফালেও এই টাচটো দিয়া হৈছে, আৰু এই পটিটোৱে চাৰিওফালে এই পটিটোৱে দিয়া হৈছে, চাৰিওফালে চাদৰখনৰ এইটো খুব ধুনীয়া পটি, পটিটো দিয়া হৈছে, ট্ৰেডিশ্যনেল টাচ দিয়া হৈছে। আৰু এইখন মেখেলাখন, মেখেলাখনত মেখেলাখনত আঁচলৰ পটিটো খুব ধুনীয়াকৈ দিয়া আছে। কাপোৰযোৰ ল'ব পাৰিব 1550, চিলাই ৰেডি কৰা আছে, হোম ডেলিভাৰী চাৰ্জ এক্সট্ৰা ভৰিব নালাগে, হোম ডেলিভাৰী ফ্ৰী অসমৰ ভিতৰত। আৰু এটা আহিলে হট পিংকত, খুব ধুনীয়া প্ৰিণ্টটো, হট পিংকত এইটো পিয়'ৰ কটনত, খুব ছফ্ট কটন, চৰি ছফ্ট কটনত খুব ধুনীয়া কম্বিনেশ্যন হয়, খুব ধুনীয়া পিংকটো চাওক। পিংকত আঁচল দুটা তেনেকৈ ডিজাইন কৰা আছে, এইটো ক্ৰছ ষ্টিটছ টাইপৰ এটা ট্ৰেডিশ্যনেল ডিজাইন হয়, ক্ৰছ ষ্টিটছ টাইপৰ ডিজাইন, তাতে এটা ইকটৰ পটি দিয়া হৈছে, খুব ধুনীয়া, দহিটো কণ্ট্ৰাষ্ট কৰা হৈছে, দুইটা আঁচলতে এইটো পটি থাকিব, কাপোৰযোৰ বহুত ধুনীয়া লাগিব পিন্ধিলে, দুইটা আঁচলতে এইটো পটি থাকিব, চাদৰখন বহুত ছফ্ট হয়, কুল হয় একদম। এইটো এইযোৰ ল'ব পাৰিব 1500 অনলি, মেখেলা আৰু ব্লাউজ হেভি, এই আঁচলটোৰ লগত মিলাই মেখেলা আৰু ব্লাউজটো পূৰা দিয়া হৈছে, 1500ত খুব ধুনীয়া চাওক। মেটেৰিয়েলটোতো বহুত বেছি ধুনীয়া, কম্বিনেশ্যনটো বহুত বেছি ধুনীয়া, খুব ধুনীয়া চাওক। কাপোৰটো কিমান ব্ৰাইট লাগিব, বনাই পিন্ধাৰ পিছত বহুত ব্ৰাইট লাগিব, আপোনালোকে পাৰ্টি ৱেৰ কৰিব পাৰে, মানে অফিচিয়েল যিকোনো কামত পিন্ধিব পাৰে, যেনেকৈ কেৰি কৰিব তেনেকেই থাকিব, বহুত ধুনীয়া কম্বিনেশ্যনটো, আৰু ব্ৰাইট হয় চাওক, খুব ধুনীয়া ব্ৰাইট। এখন মেখেলা আৰু এইটো ব্লাউজ হ'ব, এখন চাদৰ, চাদৰৰ আঁচলত এই পটিটো খুব ধুনীয়াকৈ দিয়া হৈছে, চাদৰ আঁচলত খুব ধুনীয়াকৈ পটিটো দিয়া হৈছে। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1500 অনলি, 1500ত বহুত ধুনীয়া। যিহেতু এতিয়া ছামাৰ হয়, এসোপামান ছাইড বৰ্ডাৰ চৰ্ডাৰ দি দিয়া নাই, তেতিয়া কি হয় কাপোৰযোৰ বেছি হেভি হ'লে কেৰি কৰিবৰ কাৰণেও অকণমান গৰমত যিমান চিম্পল থাকিব সিমানেই বস্তুবিলাক কেৰি কৰিবৰ কাৰণে ধুনীয়া হ'ব। এইটো আৰু ইয়াতে মেখেলা আৰু ব্লাউজটো, এইটো হট পিংক কালাৰ, খুব ধুনীয়া কম্বিনেশ্যনটো, এই কাপোৰযোৰ ল'ব পাৰিব 1500 অনলি।
যোৱা নাই নহয় ন আৰু এটা খুব ধুনীয়া কম্বিনেশ্যন আছে ব্লু খুব ধুনীয়া কম্বিনেশ্যন আছে ব্লু কালারত ব্লু কালার এটো বহুত ধুনীয়া ব্লু কালার বহুত ধুনীয়া কম্বিনেশ্যন আছে গ্রে আর ব্লু কম্বিনেশ্যন এটো মেখেলা আর এটো ব্লাউজ হয় এটো মেখেলা ব্লাউজ এটো এটো সাদর এখন থাকিব মেখেলাখন গ্রে কালার সাদর আর এখন মেখেলাখন খুব ধুনীয়া গ্রে কালার আর ইয়ার লগত সাদরখন লব পাৰিব ব্লু কালার ইয়ার লগত সাদরখন আমি ব্লু কালার দিছো কিন্তু এটো কাস্টমাইজ হয় তেও যদি লাইভ অর্ডার দিছে তেও যদি লাইভ চাই আছে তেও কাপড় চাব পাৰি যেটো আজি শিপমেন্ট হৈ যাব কিন্তু কাবাক যদি লাগে এই কাপড় অর্ডার করলে আমি বনাই দিম কাপড় অর্ডার করলে আমি বনাই দিম সিলভার কালার দহিটো দিয়া হৈছে কাপড় আরো বেশি ব্রাইট লাগিব কারণ এটো সাদরটো এটো ব্লু কালার আছে সাদরটো এটো হেলো টাইপ হয় সাদরটো সার গোটেই গাতে এনেকে আছে ধুনীয়া ইয়ার লগত ব্লু কালার কম গ্রে আর ব্লু খুব ধুনীয়া কম্বিনেশনটো এই কাপড় আপনাদের লব পাৰিব 1650 গ্রিন ব্লু কম্বিনেশন কলমকারী এজোর খুব ধুনিয়া মেখেলা চাদর আছে কলমকারী ডিজাইন খুব ধুনিয়া আছে এজোর রয়্যাল ব্লু কালারত রয়্যাল ব্লু কালারত খুব ধুনিয়া এই কাপড় মানে আজি আপডেট দিছিল তো আঁচলটো তো আঁচলটো হব এটু সাইড বর্ডারটো থাকিব সাইড বর্ডারটো সব খুব ধুনিয়া সাইড বর্ডারটো কালারটো বহুত বেশি ধুনিয়া এটো সাইড বর্ডার আছে চারিওফালে কলমকারিতে সাইড বর্ডার আছে কলমকারিতে খুব ধুনিয়াকে সাইড বর্ডার আছে আঁচল দুটাত আছে কলমকারি ডিজাইনটো দহিটো খুব ধুনিয়াকে কন্ট্রাস্ট করা হয়েছে আর এই কাপড়জোর আপনাদের লব পাৰিব এটো চাই দিব লাগিব এটো মেখেলাটো থাকিব আর এটো ব্লাউজটো এটো ব্লাউজটো হব খুব ধুনিয়া সব তো ব্লাউজটো হব এখন মেখেলা রয়্যাল ব্লু কালার খুব ধুনিয়া মেখেলাখন এটো মেখেলাটো হব রয়্যাল ব্লু কালারত মেখেলার তলতো এটো পটি আছে সাদর চারিওফালে এটো পটি আছে আর আঁচলত আছে খুব ধুনিয়া কিউট হয় কম্বিনেশনটো আঁচলত আছে দুইটা আঁচলতে আছে ব্লাউজ পিস আর মেখেলার তলত এটো পটি আছে খুব ধুনিয়াকে আর দুইটা আঁচলতে এটো পটি আছে খুব ধুনিয়া কাপড় বহুত ভাল লাগিব যেতিয়া পিন্ধিব কাপড় বহুত ধুনিয়া লাগিব রয়্যাল ব্লু অফ হোয়াইট কালার কম্বিনেশন খুব ধুনিয়া কালার কম্বিনেশনটো এটো ব্লাউজ পিসটো হব এটো ব্লাউজ পিসটো হব আর একটা খুব ধুনিয়া কম্বিনেশন আছে রেড হোয়াইট রেড হোয়াইট একটা খুব ধুনিয়া কম্বিনেশন আছে এটা একটা রেড হোয়াইট খুব ধুনিয়া একটা কম্বিনেশন আছে এখন চাদরখন চাদরখন চাও চাদরখনত খুব ধুনিয়া পটি আছে এটা খুব ধুনিয়া পটি আছে চাদরখনৰ আঁচল দুটাত আছে আৰু সাইড বৰ্ডাৰটো খুব ধুনিয়া চাওক
এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1500 অনলি, নহয় এইটো 1650 চৰি 1650 অনলি। খুব ধুনীয়া চাওক কাপোৰযোৰ 1650, ডাবল বৰ্ডাৰ আছে, ছাইড বৰ্ডাৰ আছে, ইমান ধুনীয়াকৈ কাপোৰযোৰ এইটো ধুনীয়া, আৰু আপোনাৰ কাপোৰ বহুত ধুনীয়া, ভাল লাগে আপোনাক। থেংক ইউ মাইনু শইকীয়া, থেংক ইউ ছ' মাছ। আজি আচলতে কি হৈছে, কমেণ্ট মই বৰ বেছি দেখা পোৱা নাই, চ' কাৰো কমেণ্টবিলাক পঢ়িব পৰা নাই, অকণমান নেটৱৰ্ক ইছ্যু হৈ আছে, মই নেটৱৰ্ক ইছ্যু হৈ আছে, ত' বেছি কমেণ্ট মই কাৰো দেখা পোৱা নাই, কাৰণে মই পঢ়িব পৰা নাই। এইটো ছাইড বৰ্ডাৰটো থাকিব, খুব ধুনীয়া কাপোৰযোৰত, চাৰিওফালে ৰঙা কাপোৰযোৰত এই যেতিয়া বৰ্ডাৰটো থাকিব, বহুত বেছি ধুনীয়া লাগিব। আৰু তাৰপিছত এইটো আহিব মেখেলাখন, মেখেলাখনত খুব ধুনীয়া এইটো প্ৰিণ্ট আছে, এইটো এইটো কিন্তু খুব ধুনীয়া হয়, পটিটো মেখেলাখনত থাকিব, আৰু এটা ব্লাউজ পিচতো এই পটিটো দিয়া থাকিব, ব্লাউজ পিচতো এই পটিটো দিয়া থাকিব। খুব ধুনীয়াকৈ কাপোৰযোৰ যেতিয়া পিন্ধিব বহুত ধুনীয়া লাগিব, ৰেডত খুব ধুনীয়া চাওক কম্বিনেশ্যনটো, খুব ধুনীয়া কম্বিনেশ্যনটো। আৰু নেক্সট আহিলে এইটো খুব ধুনীয়া এযোৰ এইটো পেৰট গ্ৰীণ আৰু এইটো চি গ্ৰীণ কালাৰ, এইটো একুৱা গ্ৰীণ কালাৰৰ কম্বিনেশ্যন। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1380 অফাৰত আছে, লাষ্ট পিচ আছে 1380 এই কাপোৰযোৰ ল'ব পাৰিব, চফ্ট কটন মেটেৰিয়েলতে আছে, খুব ধুনীয়া 1380 খুব ধুনীয়া চাওক, কালাৰটো ধুনীয়া আৰু গোটেই কাপোৰযোৰতে এনেকৈ কৰা আছে, আৰু বহুত ধুনীয়া কম্বিনেশ্যনটো, দহিটো খুব ধুনীয়া, আৰু ইয়াৰ লগত খুব ধুনীয়া এটা একুৱা গ্ৰীণ কালাৰ, এইটো একচুৱেলি একুৱা গ্ৰীণ, এইটো কিন্তু ইয়াতে ব্লু ব্লু দেখায় অলপ, কিন্তু এইটো একুৱা গ্ৰীণ কালাৰ হয়, বহুত ধুনীয়া কালাৰ এই কালাৰ, এইটো মেখেলা আৰু এইটো ব্লাউজ। এই কাপোৰযোৰ ল'ব পাৰিব 1380 অফাৰত আছে, পুৰণা ষ্টক আছিল, চ' এইটো আমি এইটো চেল দি দিছোঁ, তো 1380 আজি যদি বুকিং কৰে 1380 ল'ব পাৰিব। এক্সট্ৰিম ছফ্ট ডিজিটেল প্ৰিণ্ট, এক্সট্ৰিম ছফ্ট মেটেৰিয়েল, ডিজিটেল প্ৰিণ্টত খুব ধুনীয়া কালাৰ কম্বিনেশ্যন। এইটো লাষ্ট লাইভৰ শ্বেয়াৰ ৰিজাল্ট দিয়া নাই, আপোনালোকে শ্বেয়াৰ কৰি স্ক্ৰীণশ্বট দিব ৰিজাল্ট, লাষ্ট এটা লাইভ, দুটাহে আহিছোঁ, এইটো মতে তিনিটা হৈছে, এটা লাইভ আহিছোঁ, এইটো মতে দুটা হৈছে, যেতিয়া ওৱান উইকৰ 7টা কমপ্লিট হ'ব তেতিয়াহে শ্বেয়াৰিঙৰ ৰিজাল্ট দিয়া যাব। কাপোৰযোৰ ল'ব 1380 গোটেই গাতে এনেকৈ আছে, বহুত ধুনীয়া মেটেৰিয়েল, এক্সট্ৰিম ছফ্ট মেটেৰিয়েল, খুব ধুনীয়া কাপোৰযোৰ, এই কম্বিনেশ্যনটো আপোনালোকে ল'ব পাৰিব, কুল এটা কম্বিনেশ্যন হয়, পেৰট গ্ৰীণ আৰু একুৱা গ্ৰীণ, খুব ধুনীয়া কম্বিনেশ্যনটো, একদম চামাৰৰ কাৰণে পাৰফেক্ট। 1380 এক্সট্ৰিম ছফ্ট, এক্সট্ৰিম ছফ্ট মেটেৰিয়েল এইযোৰ অফাৰত আছে, এইযোৰ চেল দিয়া হৈছে, কিয়কি এইটো পুৰণা ষ্টক আমি ওলাই দিছোঁ আৰু, 1380 খুব ধুনীয়া এক্সট্ৰিম ছফ্ট মেটেৰিয়েল, ৰেডি টু ৱেৰ। আৰু এটা আছে ব্লেকত হোৱাইট, খুব ধুনীয়া কম্বিনেশ্যন, ব্লেকত হোৱাইটটো বহুত বেছি ডিমাণ্ডত থাকে, এইটো আঁচলটো, আঁচলটোত এটা খুব ধুনীয়া প্ৰিণ্টেড পটি আছে, আৰু এইটো আঁচলটো চাওক, আঁচলটো ইকাটত আছে, ইকাট ডিজাইনত চাদৰখনৰ আঁচল দুইটা এনেকৈ, ইকাট ডিজাইনত চাদৰৰ আঁচল দুইটা আছে, খুব ধুনীয়াকৈ আঁচলৰ সন্মুখতো এটা এনেকৈ প্ৰিণ্টেড পটি আছে, আৰু এটা খুব ধুনীয়া ইকাটতে ছাইড বৰ্ডাৰ আছে, ইকাটতে এটা খুব ধুনীয়া ছাইড বৰ্ডাৰ আছে, খুব ধুনীয়াকৈ এটা ছাইড বৰ্ডাৰ দিয়া হৈছে চাৰিওফালে। যদিও ব্লেক মেটেৰিয়েল ইমান বেছি ছফ্ট যে ফিলেই নকৰে, ব্লেক কাপোৰ কেৰি কৈছে, এক্সট্ৰিম ছফ্ট মেটেৰিয়েল, ফিলেই নহ'ব যে ব্লেক কালাৰ কাপোৰ। ফাহানা আখতাৰ থেংক ইউ, আপোনাৰ কাপোৰ কালেকশ্যনবোৰ বহুত ধুনীয়া হয়, থেংক ইউ বিকাশ শইকীয়া, থেংক ইউ। এক্সট্ৰিম ছফ্ট মেটেৰিয়েল, ফিলেই নহয় যে ব্লেক কালাৰ কেৰি কৈছে,
এই কাপড়জোৰ ল'ব পাৰিব, এই কাপড়জোৰ ল'ব পাৰিব 1600 যিহেতু এইটো ছাইড বৰ্ডাৰ দি কাষ্টমাইজ কৰা আছে, যদি ছাইড বৰ্ডাৰ দিব নালাগে তেতিয়াহ'লে প্ৰাইচটো কম হ'ব। খুব ধুনীয়া কাপড়জোৰ, খুব ধুনীয়া চাওক, এই কাটটো খুব ধুনীয়াকে দিয়া হৈছে, সফট কটনৰ বহুত ধুনীয়া কাপড়জোৰ, ছাইড বৰ্ডাৰটো এই কাটত আছে, বহুত ধুনীয়া কাপড়জোৰ, আৰু আঁচলৰ এটা খুব ধুনীয়া টাচ আছে চাওক। আৰু ইয়াৰে মেখেলাখন, ইয়াৰ মেখেলাখন থাকিব এইটো ডিজাইনত, মেখেলাখনৰ ডিজাইনটো অলপ ডিফাৰেণ্ট, আৰু ইয়াৰে ব্লাউজ পিচটো চেম ডিজাইনত, ব্লেকত এনেকুৱা ডিজাইনতে ব্লাউজ পিচটোও থাকিব, ব্লেকত এইটো ডিজাইনত ব্লাউজ পিচটোও থাকিব, বহুত ধুনীয়া কমফৰ্টেবল চাওক, এইটো ডিজাইনত ব্লাউজ পিচো থাকিব, খুব ধুনীয়া এই কাপোৰযোৰ ল'ব পাৰিব 1700 1700, বহুত ধুনীয়া কমফৰ্টেবল হয়, এক্সট্ৰিম ছফ্ট মেটেৰিয়েল, ছফ্ট কটন, ইকট ডিজাইন হয়, ইয়াৰে ব্লাউজ পিচটোৱে, এইটো ব্লাউজ পিচটো হ'ব, ব্লাউজ পিচটোৰ এইটো পটিটো থাকিব, ব্লাউজ পিচৰ এইটো পটিটো থাকিব, এইটো খুব ধুনীয়া, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1700, ভাল পালে নিশ্চয় সকলোৱে, থাকিলে অলপমান কালেকশ্যন আকৌ এদিন লাইভ আহিম, আজি একদম কম সময়ৰ কাৰণে লাইভ আহিছোঁ, বেছি সময় নলওঁ, বেছি সময় ল'লেও আপোনালোকো কিজানি ব'ৰ হৈ যায়, তো খুব কম কম কালেকশ্যনেই মই সেইকাৰণে দেখাওঁ, নিশ্চয় ভাল পালে আকৌ সোনকালে লাইভ আহিম, যদি যিসকলে পিছত জইন কৰিছে লাইভটো পেজত কাইণ্ডলি চাই ল'ব আপোনালোকে, অকণমান স্কিপ কৰি দিব নহ'লে অকণমান ৰিমাইণ্ড কৰি ল'ব, আজিৰ কাৰণে তেতিয়াহ'লে আহোঁ, আকৌ লগ পাম অতি সোনকালে, আৰু প্ৰত্যেকটা লাইভত এনেকৈ উপস্থিত থাকিব আপোনালোক, আৰু আপোনালোকৰ সহাৰি পালেহে কামবিলাক ভালকৈ কৰি ভাল লাগিব, তো আজিৰ কাৰণে আহোঁ, নমস্কাৰ।